এই মুহূর্ত টাইমেটৰ দৰ্শকসকলৰ বাবে আৰু এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো। দুই ছেপ্টেম্বৰত ভাৰতত নিষিদ্ধ কৰা হৈছিল জনপ্ৰিয় মোবাইল গেমিং এপ পাবজি আৰু এতিয়াৰে পৰা অৰ্থাৎ 30 অক্টোবৰৰ পৰা পাবজি একেবাৰে বন্ধ কৰি দিয়া হৈছে। পাবজি প্ৰেমীসকলৰ বাবে এটা দুখবৰ। আমি জনাইছো আপোনালোকক এই মুহূৰ্তত মোবাইলৰ এতিয়াৰে পৰা উপলব্ধ নহব পাবজি। যদিও নিষিদ্ধ কৰি দিয়া হৈছিল 2 ছেপ্টেম্বৰত, তাৰ পাছতো সুন্দৰভাৱে চলি আছিল এই এপটো, কিন্তু 30 তাৰিখৰ পৰা সম্পূৰ্ণৰূপে অচল হৈ পৰিছে। পাবজি কৰ্তৃপক্ষই প্ৰকাশ কৰিছে এই কথা আৰু মোবাইল লাইটতো উপলব্ধ নহয় এতিয়া পাবজি। সম্প্ৰতি চীনৰ টেনচেণ্ট কোম্পানীয়ে পৰিচালনা কৰি আছে পাবজি। এই এপটো ভাৰত চৰকাৰে 2 ছেপ্টেম্বৰৰ পৰা নিষিদ্ধ কৰিছিল। ইয়াৰ পাছতেও বহু মোবাইলত এই এপটো চলি আছিল, বহুতে এই গেমটো খেলি আছিল, কিন্তু 30 তাৰিখৰ পৰা 30 অক্টোবৰৰ পৰা সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হৈছে, সম্পূৰ্ণৰূপে নোহোৱা হৈছে পাবজি। 118টাকৈ এপ নিষিদ্ধ কৰা হৈছিল, চীনা এপসমূহ নিষিদ্ধ কৰা হৈছিল ভাৰতবৰ্ষত, তাৰ ভিতৰতে আছিল পাবজি। ভাৰতৰ অখণ্ডতা ৰক্ষাৰ ক্ষেত্ৰত, প্ৰতিৰক্ষাৰ ক্ষেত্ৰত, ৰাষ্ট্ৰীয় সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি এই পাবজি গেমটো বন্ধ কৰি দিয়া হৈছিল। কিন্তু তাৰ পাছতো সেই গেমটো যিসকল লোকে আগতে খেলি আছিল তেওঁলোকৰ মোবাইলত উপলব্ধ হৈ আছিল, তেওঁলোকে প্ৰায় এমাহ ধৰি সেই গেমটো খেলি আছিল আৰু 30 অক্টোবৰত সেই গেম একেবাৰেই নোহোৱা হৈ গৈছে। এতিয়াৰে পৰা পাবজি ভাৰতৰ যিসকল লোক আছে তেওঁলোকে খেলিব নোৱাৰে। প্ৰায় দুমাহ ধৰি তেওঁলোকে খেলি আছিল 2 ছেপ্টেম্বৰৰ পৰা 30 অক্টোবৰ পৰ্যন্ত, কিন্তু 30 তাৰিখে সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হৈছে। এতিয়া যদি আপুনি সেই মোবাইল গেমটো খেলে বা সেই মোবাইল গেমটো আপুনি মোবাইলত খোলে, তেনেহ'লে এনেকুৱা ধৰণৰ এটা মেছেজ আপুনি লাভ কৰিব। সম্পূৰ্ণৰূপে পাবজি ভাৰতত এতিয়াৰে পৰা নিষিদ্ধ। পাবজি মোবাইল আৰু পাবজি মোবাইল লাইটক লৈ এটা ফেচবুক পোষ্টত কোম্পানীয়ে ঘোষণা কৰিছিল এই কথা। ফেচবুক এটা পোষ্টযোগে পাবজি মোবাইলে ইতিমধ্যে উল্লেখ কৰিছে এই সকলোবোৰ তথ্য। টেনচেণ্ট গেমছে 30 অক্টোবৰ 2020ত ভাৰতত ইয়াৰ সকলো সেৱা আৰু প্ৰৱেশাধিকাৰ বন্ধ কৰিবলৈ গৈ আছে। ব্যৱহাৰকাৰীৰ ডাটাৰ সুৰক্ষা সদায় আমাৰ সৰ্বোচ্চ প্ৰাথমিকতা হৈ আছে বুলি তেওঁলোকে উল্লেখ কৰিছে। আমি সদায়ে ভাৰতত প্ৰযোজ্য ডাটা সুৰক্ষা আইনৰ নিয়মাৱলী পালন কৰিছোঁ, আমি ইয়াৰ পৰা যাব লগা কাৰণত অতি দুঃখিত। আৰু এইদৰে তেওঁলোকে এটা ফেচবুক আপডেট দিছে, ফেচবুকত এই কথা উল্লেখ কৰিছে আৰু উল্লেখ কৰি তেওঁলোকে স্পষ্ট কৰি দিছে যে ভাৰতত এতিয়া সম্পূৰ্ণৰূপে নিষিদ্ধ হৈ গৈছে পাবজি। 2 ছেপ্টেম্বৰত পাবজি নিষিদ্ধ কৰা হৈছিল ভাৰতবৰ্ষত। 118টা এপ, চীনা এপ নিষিদ্ধ কৰা হৈছিল আৰু বয়কট চীন যি শ্লোগান আছিল সেই শ্লোগানক সাৰোগত কৰি আচলতে এই সিদ্ধান্ত ভাৰত চৰকাৰে গ্ৰহণ কৰিছিল। আৰু তাৰ পৰৱৰ্তী সময়ত দেখিবলৈ পোৱা গৈছিল এই পাবজিৰ জনপ্ৰিয় এটা মোবাইল গেমিং এপ, প্ৰায় সংখ্যক লোকে এই গেমটো খেলিছিল আৰু যথেষ্ট জনপ্ৰিয়তা লাভ কৰিবলৈ সক্ষম হৈছিল। আৰু এই গেমটোক লৈ বিভিন্ন সময়ত বিভিন্ন ঘটনা সংঘটিত হৈছিল। এই গেমটোৰ বাবে বহু লোকে প্ৰাণ হেৰুৱাবলগীয়া পৰ্যন্ত ঘটনা সংঘটিত হৈছিল। এই গেমটো এক প্ৰকাৰে এক মেনিয়া হৈ পৰিছিল আৰু এই গেম ইতিমধ্যে ভাৰতবৰ্ষত 2 ছেপ্টেম্বৰত নিষিদ্ধ কৰা হ'ল। নিষিদ্ধ কৰাৰ পাছতেই প্ৰায় দুমাহ ধৰি সেই গেমটো চলি থাকিল। অৱশেষত 30 অক্টোবৰত সেই গেমটো বন্ধ কৰি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰা হ'ল। এতিয়াৰে পৰা আপুনি পাবজি মোবাইল, পাবজি গেম আপুনি ডাউনলোড কৰিব নোৱাৰে, আপোনাৰ মোবাইলত সেই গেমটো আৰু কেতিয়াও নাহে। ভাৰতত যি সিদ্ধান্ত গ্ৰহণ কৰিছিল ভাৰত চৰকাৰে সেয়া সম্পূৰ্ণৰূপে এতিয়া তেওঁলোকে কাৰ্যকৰী কৰিছে আৰু এতিয়াৰে পৰা পাবজি আপুনি আপোনাৰ মোবাইলত লাভ নকৰে। সম্প্ৰতি চীনৰ টেনচেণ্ট কোম্পানীয়ে পাবজি পৰিচালনা কৰি আছে আৰু পাবজি কৰ্তৃপক্ষই এই সকলোবোৰ কথা নিজে ফেচবুক পোষ্টযোগে উল্লেখ কৰিছে। মোবাইল লাইটতো এতিয়াৰ পৰা আপুনি নাপাব জনপ্ৰিয় গেমিং এপ পাবজি।